মাতৃভাষাৰ শিপাৰ সন্ধানত ব্যস্ত হৈ পৰিছে এজাক যুৱক যুৱতী। যিটো সময়ত অসমীয়া ভাষাৰ প্ৰতি ভাবুকি নামি আহিছে, সেই সময়তে নিজৰ মাতৃভাষাৰ শিপাৰ সন্ধানত ব্যস্ত হৈ পৰিছে নগাঁও জিলাৰ এজাক যুৱক যুৱতী। আজিৰ পৰা শ শ বছৰ আগতেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই হেঙুল হাইতেল ব্যৱহাৰ কৰি হাতী পথত লিখিছিল আপুৰুগীয়া ধৰ্মপুথি আৰু অংকীয়া নাটকে ধৰি বহুত ধৰণৰ চিত্ৰশৈলী, যি আছিল অসমীয়া ভাষাৰ সংস্কৃতিৰ মূল ভেটিস্বৰূপ। কিন্তু সময় ভাগৰ লগে লগে ক্ৰমাৎ যেন হেৰাই গৈছে আমাৰ সেই পুৰণি ঐতিহ্য, আৰু সেই ঐতিহ্য পুনৰাই নৱপ্ৰজন্মৰ মাজত চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে বটদ্ৰৱা গৱেষণা প্ৰতিষ্ঠান আৰু অসম চৰকাৰৰ বৰদোৱা সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত বৰদোৱা গৱেষণা প্ৰতিষ্ঠানৰ সাধীনকৈ অনুষ্ঠিত হেঙুল হাইতেলেৰে সাঁচিকটীয়া পাণ্ডুলিপি প্ৰস্তুত, অধ্যয়ন আৰু শংকৰী চিত্ৰশৈলী অংকন সম্পৰ্কীয় কৰ্মশালাখনি দেওবাৰে সফল সামৰণি কৰে। প্ৰশিক্ষণ গ্ৰহণ কৰা প্ৰশিক্ষাৰ্থীসকলে পুৰণি ভাষা জ্ঞান আহৰণ কৰিবলৈ পাই নিজকে ধন্য মনাৰ লগতে আজিৰ প্ৰজন্মক এই ক্ষেত্ৰত আগুৱাই আহিবৰ বাবে আকুল আহ্বান জনালে এইসকল ভৱিষ্যতৰ ছাত্ৰ ছাত্ৰীয়ে। আমি নিজৰ পুৰণি যিখিনি লিপি আমি শিকিব পালোঁ, আগতে কেতিয়াও শিকাৰ সুযোগ পোৱা নাছিলোঁ, সেইকাৰণে মই এই হিচাপতে আন্তৰিকভাৱে তেওঁ আমাৰ শংকৰদেৱ গৱেষণা কেন্দ্ৰৰ বিষয়ববীয়াসকলক আন্তৰিকভাৱে ধন্যবাদ জনাইছোঁ। নতুন প্ৰজন্মৰ বাবে মই এইটোৱে আহ্বান জনাওঁ যে আমাৰ বৰদোৱাত এই গৱেষণা কেন্দ্ৰটো আছে, আপোনালোকে আহক আৰু শিকক। আমাৰ গুৰুসকল আছে, তেওঁলোকে অতি আন্তৰিকভাৱে আৰু প্ৰাণ ঢালি শিকাইছে, সেইকাৰণে আমি শিকিব পাৰিছোঁ। যিটো এটা লিপি আমি 7 দিনত শিকিব পাৰিছোঁ, গতিকে মই সকলোকে আহ্বান জনাইছোঁ যে আমাৰ ইয়ালৈ আহক আৰু শিকক। গৱেষণা প্ৰতিষ্ঠান আৰু আমাৰ অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ বৰদোৱা সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত এই 7 দিনীয়া আমি এটা কৰ্মশালা আয়োজন কৰিছোঁ, আৰু আমাৰ নৱপ্ৰজন্ম বিশেষকৈ ছাত্ৰ ছাত্ৰী আমি অশেষ সঁহাৰি পাইছোঁ। তেখেতসকল শিকিবৰ কাৰণে ইমানেই উদ্দীপ্ত, আৰু ইয়াতে ডক্টৰ ডিগ্ৰীৰ ছোৱালী আহিছে তেওঁলোকে শিকিবলৈ, আৰু ইয়াৰ বাহিৰেও বিভিন্ন অঞ্চলৰ হাতীচৌল ঢেউ আমাৰ গোটেই বটদ্ৰৱা বৃহত্তৰ অঞ্চলৰ আমাৰ প্ৰশিক্ষকসকল আহিছে, আৰু আমাৰ প্ৰশিক্ষক হৰিনাৰায়ণ কোঁৱৰ আৰু উপেন শইকীয়াদেৱে খুব সুন্দৰকৈ এই প্ৰশিক্ষাৰ্থীসকলক শিকাইছে। গতিকে আমাৰ লক্ষ্য আৰু উদ্দেশ্য হ'ল গুৰুজনাৰ সৃষ্টি আৰু কৃষ্টি আমি যাতে বিশ্ব দৰবাৰলৈ আগুৱাই লৈ যাব পাৰোঁ, এইটোৱে আমাৰ প্ৰথম উদ্দেশ্য আৰু লক্ষ্য। এই উদ্দেশ্যৰ লক্ষ্য সাৰোগত কৰিবৰ কাৰণে সকলোৱে আমাক সহায় জনাইছে, সেয়েহে আমাৰ অতি আনন্দ লাগিছে প্ৰথমবাৰৰ কাৰণে এই কৰ্মশালাখন আয়োজন কৰি সংস্কৃতি ৰক্ষাৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে, এইটো ধন্যবাদৰ পাত্ৰ তেওঁলোক। আৰু মই ভাবোঁ এই পুৰণি শৈলীটো, পুৰণি শিল্পখিনি সাঁচিপতীয়া পুথিৰ লিখা আৰু সাঁচিপতীয়া পুথিত ৰং বৰণ কৰা আদি এই গোটেই সমলখিনি পুনৰুদ্ধাৰ কৰি তেওঁলোকে আজি অসমত মহাপুৰুষক জিলিকাই ৰাখিব বুলি পেলাই মোৰ এটা দৃঢ় ধাৰণা হৈছে, আৰু এই প্ৰচেষ্টাটো আমাৰ ভাষা কৃষ্টি সংস্কৃতি আৰু পুৰণি ঐতিহ্য সমস্তবিলাকেই জগতত যেন জিলিকি উঠক। হিঙৰ পৰা সুষমা খাতুন, ৰিপৰ্ট AWN24 নিউজ। প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় বাণিজ্য মেলা দেৰগাঁও ওৰালগুৰিত। ইউনাইটেড বেংকৰ কাষত 25 জুলাইৰ পৰা 7 আগষ্টলৈকে থাকিব এই ৰাষ্ট্ৰীয় বাণিজ্য মেলা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহে অংশগ্ৰহণ কৰিব এই মেলাত। পলাশবাৰী এৰী কাপোৰ, ধেমাজিৰ মুগাৰ মেখেলা চাদৰ, অসমীয়া গহনা, আয়ুৰ্বেদিকৰ বিপণীও আছে এই মেলাত। মাত্ৰ 12 দিনৰ বাবেহে উপলব্ধ থাকিব ওৰালগুৰিত এই মেলা।